মোক আৰু ছোৱালীজনী কাৰ ওপৰত দায়িত্ব দি গৈছে। ছোৱালীজনীয়ে মোক সদায় প্ৰশ্ন কৰি আছে, অ মা দেউতা কেতিয়া আহিব, অ মা পাপা কেতিয়া আহিব। যদি এটা দেশৰ প্ৰতি মৰম আছে, সিটো বিয়া পতাৰ আগত যাব পাৰিলে হ'লে। আজি ছোৱালীজনী ছবছৰ পিছত এতিয়া মই ক'ত ছোৱালীজনী লৈ যাওঁ, ক'ত কি কৰোঁ। বয়স বৰ ডাঙৰীয়া, আপুনিতো মানুহে ন, আজি তাৰ সংসাৰ আছে, তাৰ মাকৰ লগত মই কান্দিছোঁ, ছোৱালীজনী কান্দিছে, আজি মোৰ ঘৰৰ মানুহে কান্দিছে। প্ৰশান্ত যিহেতু এটা এনেকুৱা পৰিয়ালৰ সৈতে আছে যি পৰিয়ালৰ সদস্য ইতিমধ্যে আলফা গমন কৰিছে আৰু তেওঁলোকে এতিয়া একেবাৰে এটা বিপদৰ সময় পাৰ কৰিছে, মই প্ৰশান্ত আপোনাৰ ওচৰলৈ আহিছোঁ, তেওঁলোকে কি আহ্বান জনায়, তেওঁলোকৰ এতিয়া বিপদ কি, তেওঁলোকে কি কাৰণে তেওঁৰ ঘৰৰ সদস্য আজি এই পথ বাছি ল'বলগীয়া হ'ল? প্ৰশান্ত হয় মানস, আলফা স্বাধীনৰ প্ৰতি যুৱক যুৱতীসকল আকৰ্ষিত হোৱা দেখা গৈছে। বিগত যদি আঠটা মাহত আমি চাওঁ মানস, প্ৰায় 200তকৈ অধিক নতুনকৈ যুৱক যুৱতী আলফা স্বাধীনত যোগদান কৰিছে। উজনি অসমত প্ৰতিদিনাই বিভিন্ন গাঁৱৰ পৰা বা বিভিন্ন ঠাইৰ পৰা যুৱক যুৱতীসকল আলফা স্বাধীনত গৈ থকা বাতৰি আমি প্ৰতিদিনেই পৰিৱেশন কৰি আহিছোঁ, সম্প্ৰচাৰ কৰি আহিছোঁ, আমাৰ হাতলৈ খবৰ আহে সেয়া। আৰু বৰ্তমান সময়লৈকে যদি চাওঁ, বিগত আঠটা মাহত 200তকৈ অধিক নতুন যুৱক যুৱতী আলফা স্বাধীনত যোগদান কৰিছে। নিষিদ্ধ ঘোষিত সংগঠনটোৰ প্ৰতি কিয় আচলতে এইদৰে নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল আকৃষ্ট হৈছে সেয়া এইটো সময়ত এক চিন্তিতৰ বিষয় হৈ পৰিছে, আৰু বিশেষভাৱে উজনি অসমত সচেতন মহলত এক ব্যাপক চৰ্চা হৈছে আৰু চিন্তিত হৈছে সচেতন মহল। কালিৰ দিনটোতো তিনিচুকীয়াৰ শদিয়াৰ পৰা জনাৰ্দন গগৈ অৰ্থাৎ যুৱ কংগ্ৰেছী নেতা, তিনিচুকীয়া জিলা যুৱ কংগ্ৰেছৰ উপসভাপতি জনাৰ্দন গোস্বামীয়ে ৰাজনীতিৰ জীৱন ত্যাগ কৰি তেওঁ ঘৰত অন্তঃসত্তা পত্নীক এৰি থৈ আলফা স্বাধীনত যোগদান কৰাৰ কথা তেখেতৰ নিজ ফেচবুকতেই তেওঁ যিহেতু উল্লেখ কৰিছে। আৰু তাৰ লগে লগে যদি চাওঁ, উজনি অসমত ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ আৰু লখিমপুৰ জিলাৰ পৰাই আটাইতকৈ বেছি নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল যোগদান কৰাৰ খবৰ আমাৰ হাতত আহি পৰিছে। প্ৰত্যেক দিনাই আচলতে কোনোবা নহয় কোনোবা উজনি অসমৰ গাঁৱৰ পৰা যুৱক যুৱতীসকল আলফালৈ বুলি ঢাপলি মেলিছে। আৰু উজনি অসমৰ লগতে মানস সমান্তৰালভাৱে মধ্য আৰু নামনি অসমৰ পৰাও বৰ্তমান আলফাৰ প্ৰতি যুৱক যুৱতীসকল আকৃষ্ট হৈছে, আৰু সেই অঞ্চলসমূহৰ পৰাও, সেই ঠাইসমূহৰ পৰাও আলফা স্বাধীনত যুৱক যুৱতীসকল যোগদান কৰি গৈছে। আৰু বিগত পাঁচ এপ্ৰিলতেই তিনিচুকীয়াৰ এই ঘৰখনৰ পৰা ঋতুৰাজ গোহাঁই নামৰ যুৱকজন আলফা স্বাধীনলৈ গ'ল, তেওঁ আলফাত ইতিমধ্যে যোগদান কৰিছে। তেখেতৰ ঘৰত মাক আৰু পত্নী, নিজৰ কন্যাক এৰি থৈ যিহেতু এই ঘৰখনৰ পৰা কিয় ওলাই গ'ল সেয়া পৰিয়ালটো এই মুহূৰ্তত চিন্তিত হৈ পৰিছে। ঠিক এনেদৰে আচলতে মানক তিনিচুকীয়া জিলাৰ বিভিন্ন গাঁৱত এইদৰে এতিয়া প্ৰতিটো পৰিয়াল উদ্বিগ্নতাৰে পাৰ কৰিছে, তেওঁলোক চিন্তিত হৈছে। আচলতে কোনোদিন বাহিৰত থাকি নোপোৱা ল'ৰা এটাই, কোনোদিন বা বাহিৰত দুদিন বা তিনিদিন নথকা ল'ৰা এটাই আচলতে এইদৰে নিজৰ আপোন মানুহখিনিক, নিজৰ পত্নীক, নিজৰ কন্যাক, নিজৰ আপোন পৰিয়ালটোক এৰি আচলতে কেনেদৰে যাব পাৰে সেয়া তেওঁলোক আচলতে চিন্তিত হৈ পৰিছে। আৰু এই মুহূৰ্তত তেওঁলোক মোৰ সৈতে উপস্থিত আছে ঋতুৰাজ গোহাঁইৰ পত্নী আছে, মাক আছে আৰু তেখেতৰ কন্যা আছে। মই আপোনাৰ পৰা দুটামান কথা সুধিব বিচাৰিছোঁ যে কেতিয়া গৈছিল বা এনেকুৱা যোৱাৰ পূৰ্বে ঘৰত বা কিবা আপোনাক ইংগিত দিছিলে নেকি যে মই আলফাত যাম বা কিবা এনেকুৱা ধৰণৰ কিবা কথা কৈছিল নেকি, কিয় গ'ল এই কথাখিনিৰ ওপৰত? আপুনি যিহেতু পত্নী তেখেতৰ, গতিকে অলপ বহলাই যদি কয়। মোকতো যাম বুলি তেনেকৈ কোৱা নাছিলে। 5 এপ্ৰিলৰ দিনা ৰাতিপুৱা 9:30 বজাত সি ওলাই গৈছিলে ঘৰৰ পৰা, ওলাই গৈছে। নৰ্মেলি তেনেকৈ যায় কাৰণে মই প্ৰশ্নও কৰা নাছিলোঁ বাৰু। তাৰপিছত তাৰ দুদিন আগত, সি যোৱাৰ দুদিন আগত ছোৱালীজনীক কৈ আছিলে, মানে বিচনাত শুই থাকোঁতে ধেমালি কৰি আছিলে, মই যদি নাথাকোঁ তুমি মা কামনি কৰিবা নেকি, মাৰ লগত কাজিয়া চাজিয়া নালাগিবা দেই। মই তেতিয়া সেইটো স্বাভাৱিক বুলি ভাবিলোঁ, কেতিয়াবা ছোৱালীজনীক যদি মই অকলে গ'লে ক'ৰবাত যদি লৈ যাওঁ তেতিয়া কয় পঠায় মানে, বেটি তুমি মা কামনি নকৰিবা দেই, মা কামনি কৰিবলৈ হ'লে
তুমি যাব নালাগে ঘৰত থাকা বুলি তেনেকে কয় মই তেনেকে বুলি ভাবিলোঁ তাৰ পিছত হি উলাই যায় 5 তাৰিখৰ দিনা উলাই গৈছে উলাই যোৱাৰ পিছতে তাৰ মানে 2টামান বজাৰ পৰা মোবাইলটো অফ আছে তেনেকে হি মোবাইল অফ নকৰে আমি খুব ফোন মাৰিছোঁ চিন্তিত হৈ পৰিছোঁ মানে ইমান দিনতে কি কাৰণে মোবাইল অফ কৰিলে কি কাৰণে নহ'ল আৰু হি ঘৰৰ পৰা কেতিয়াও আঁতৰি কিনে থাকিয়ে পোৱা নাই আমি য'ত যাওঁ লগতে আহোঁ আৰু ছোৱালীজনীক এই কিনেও নাথাকেহি তাৰপিছত সেয়া মানে তেনেকৈ ওলাই গ'ল আৰু মানে নাই আৰু আজিলৈকে সেই খবৰে নাই আমি সন্দেহ কৰিলোঁ পিছত তেনেকুৱা এটা লাইনত গৈছে নেকি বুলি তাৰ আগত মানে সি তাৰ ভাগৰ জোতা এযোৰ আছিলে সেইযোৰো বিচাৰিছিলে যোৱাৰ আগত বুট জোতা এযোৰ আছিলে তাৰ মোক বুট জোতাযোৰ কি হ'ল সুধিছিলে মই ক'লোঁ কেলৈ বুলি সুধিলোঁ তেতিয়া ক'লে কি বাৰিষা দিন যে বাৰিষা দিনত পিন্ধিবলৈ ভাল নহয় বাৰিষা দিনৰ কাৰণে লাগে বুলি ক'লে তাৰপিছত মই সেনেকুৱা সেনেকৈ কোৱাৰ কাৰণে হয় বুলি ভাবিলোঁ তাৰপিছত নাই এটা মোবাইলটো অফ হৈ আছে মই পিছত কেনেকৈ জানো চালোঁ চাৰ্জাৰডাল চালোঁ চাৰ্জাৰডাল নাই তেতিয়া মানে ক'ত গ'লি বস্তুটো একো নিয়া নাই কাপোৰটো একো নিয়া নাই যোৱা দিনা সি দুটা পেণ্ট পিন্ধি যাব লৈছিলে দুটা পেণ্ট পিন্ধি যাব লোৱা দেখি মই প্ৰশ্ন কৰিছোঁ ক'তনো যোৱা আজি দুটা পেণ্ট পিন্ধি বুলি ক'লোঁ তেতিয়া ক'লে কি ইমান ঠাণ্ডা পৰিছে বুলি ক'লে মই ক'লোঁ কি আজিহে ঠাণ্ডা পৰিছে নেকি আগত ঠাণ্ডা পৰা নাই নেকি বুলি ক'লোঁ তেতিয়া ক'লে তুমি দুটা পেণ্ট পিন্ধিলেও বোলে কথা কোৱা বোলে নিপিন্ধো বুলি সেই এটা পেণ্ট পিন্ধি ঘৰৰ পৰা ওলাই যোৱা আৰু পিছত আমি সেই সংবাদ মাধ্যমৰ জৰিয়তে কৈ সন্দেহ কৰিছোঁ বুলি কোৱা হৈছিলে কিন্তু আমি সেই পিছত বাতৰিও পাইছোঁ যে তাত গৈ কিনে উপস্থিত হৈছে 12 তাৰিখে যদিহে গৈছে মই পৰেশ বৰুৱা ম্যানমাৰ পাইছেগৈ 12 তাৰিখে ৰাতিপুৱা 10টা বজাত তেৰটা ল'ৰা ম্যানমাৰত পাইছেগৈ বুলি নিউজত নাম আহিছে তাত ঋতুৰাজ গোহাঁই নাম আহিছে যদিহে গৈছে মই পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ তাৰ ভাগৰ বেমাৰ এটা আছে এতিয়া ছোৱালী এজনী আছে 6 বছৰীয়া সি ঘৰখনৰ ডাঙৰ মানুহ তাৰ দেউতাকো নাই সি মোক আৰু ছোৱালীজনী কাৰ ওপৰত দায়িত্ব দি গৈছে আমি কেনেকৈ চলিম সি যদি নাথাকে আৰু তাৰ নিজৰ বেমাৰ এটা আছে আমি ঘৰত তেনেকৈ কষ্ট কৰিব নিদিওঁ যদিও গৈছে সি ছোৱালীজনী মুখলৈ চাই আমাৰ মুখলৈ চাই সি গুচি আহক ছোৱালীজনীয়ে মোক সদায় প্ৰশ্ন কৰি আছে অঁ মা দেউতা কেতিয়া আহিব অঁ মা পাপা কেতিয়া আহিব পাপাক মোক বহুত প্ৰশ্ন কৰিবলগীয়া আছে পাপাৰ লগত মোক কথা পাতিবলগীয়া আছে পাপাই আমাক দেখিছে নাই আজি এদিন দুদিনকৈ ঘূৰি আছে এজনীতো তাৰে ছোৱালী হয় ন আজি এই ছোৱালীজনীক লৈ কিনে সি থৈ গৈছে এই ছোৱালীজনীৰ লগত মই ক'ত কি কৰোঁগৈ তাইক স্কুললৈ নিম নে মই পঢ়ামেনে নে মই কিবা কৰি সংসাৰখন চলাম এতিয়া সেই সংসাৰখনৰ দায়িত্ব ল'ব লাগে যদি এটা দেশৰ প্ৰতি মৰম আছে সিটো বিয়া পতা আগত যাব পাৰিলে হ'লে আজি ছোৱালীজনী 6 বছৰ পিছত এতিয়া মই ক'ত ছোৱালীজনী লৈ যাম ক'ত কি কৰোঁ যদি গৈছে ডাঙৰীয়া পৰেশ বৰুৱা ডাঙৰীয়া আপুনিতো মানুহে ন আপুনিতো আমাৰ দুখ বুজি পাব লাগিব ন কাৰণ অহংকাৰ টকা সি যদি ডেকা আছিলে আজি তাৰ ঘৰৰ মানুহে কান্দিলে হ'লে আজি তাৰ অহংকাৰ আছে তাৰ মাকৰ লগত ময়ে কান্দিছোঁ ছোৱালীজনী কান্দিছে আজি মোৰ ঘৰৰ মানুহে কান্দিছে চবে কান্দিবলগীয়া হৈছে যদি এই গৈছে আপুনি মানুহ আপুনি আমাৰ দুখ বুজি পাব কাৰণ কেলৈকে আপুনি অসমীয়া ন আমিও অসমীয়াই হয় আমাৰ দুখ বুজি আপুনি মানুহজনক সুস্থ শৰীৰে ঘূৰাই পঠাই তাকে অনুৰোধ জনালোঁ আৰু ঋতুৰাজ ঘৰত কি কৰি তেওঁ চলিছিল বা কেনেকৈ পৰিয়ালটো চলাইছিল অট' আছিলে তাৰ অট'খন আমি বেলেগক দি ৰাখিছিলোঁ তাৰ মানে সেই বেমাৰ পেট বিষটো হৈ থাকে আমি মাজে মাজে মেডিকেলত ভৰ্তি কৰাই থাকিবলগীয়া হয় সেইটো কাৰণে আমি তাক ঘৰত থাকিব দিছিলোঁ ঘৰত থাকিব দিহে অট'খন বেলেগক চলাব দিছিলোঁ সেই তেনেকৈ চলি আছিলোঁ আৰু এতিয়া মানুহজনে নাই গুচি গৈছে যদিহে গৈছে বুলিতো নাম আহিছে পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ ঘূৰাই পঠাওক আমাৰো সংসাৰ আছে আপুনি চকু মেলি চাব বুলি আশা কৰিছোঁ ইমানখিনি আপোনাৰোতো অন্তৰ আছে আপুনি বুজি পাব ইমানখিনি আৰু এইদৰে আচলতে প্ৰশান্ত মই এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা আৱেগিক এটা পৰিৱেশ আৰু এয়া হৈছে মাত্ৰ এটা পৰিয়াল এনেকৈ কিমান আৰু পৰিয়ালে চকুলো টুকিবলগীয়া হৈছে কোনোবাই নিজৰ শ্ৰমিক হেৰুৱাবলগীয়া হৈছে কোনোবাই নিজৰ পুত্ৰক কোনোবাই নিজৰ পিতৃক কোনোবাই নিজৰ ভাতৃক কিমান পৰিয়াল এনেধৰণে আজি দিশহাৰা হৈ পৰিছে এনেধৰণৰ যাত্ৰাৰ ফলত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত